হাজান মানৱ কল্যাণ হেৰি বেংকটো কালি মই পইচা দিছিলোঁ লোন নিম বুলি প্ৰলোভন কৰিছিলে। তাৰপৰা সেই লোনটো এতিয়া 20,000 টকা দিলোঁ, লোনটো হোৱা নাই, আজি 9 মাহ হ'ল। তাকে মই আৰক্ষী চকীক গহপুৰ আৰক্ষী চকী অৱগত কৰিছোঁ, মোক সেই পইচাটো যাতে ঘূৰাই লাগে। বিচাৰি গ'লে হ'ব বুলি কয় লোনটো, লোনটো হ'ব বুলি কয়। আজি এতিয়া 9 মাহ হ'ল আৰু মোৰ মানে মই হাজিৰা কৰা মানুহ, তা ও পা তো পা গোটাই পেলাই মই সেই লোনটোৰ কাৰণে পইচা দিছিলোঁ। দি পেলাই আমাক লোন দিম বুলি 20,000 টকা লৈছিলে, 20,000 টকা 2 লাখ দিম বুলি। তাৰপৰা আজি 9 মাহ হ'ল, আজিলৈকে কোনো লোন নাই আৰু আমি যিখিনি ফিক্স কৰিছিলোঁ পইচা 20,000, তাৰ সেয়াও পইচাও নাই আজিলৈকে। এতিয়া হ'ব হ'ব বুলি কৈ থাকে, হ'ব হ'ব বুলি কৈ পেলাই আজি 8 মাহ 9 মাহ হ'লহি, আজিলৈকে একো নক'লে আৰু লোন নহ'লে। এইটো কাৰ্যালয়টো আছে মানে গ'লেতো অফিচ বন্ধই থাকে সদায়। এতিয়া আমি গহপুৰ থানাত এজাহাৰ দিছোঁ আৰু, তেওঁলোকে কি কৰে পইচাটো দিম বুলি কৈছে, কিমান দিনত দিব পাৰে চাই লওঁ। মোৰ পৰা 13,000 টকা ল'লে লোন দিম বুলি, 1,00,000 টকা লোন দিম বুলি 13,000 ল'লে। তেওঁলোকে আজি পৰ্যন্ত 5 তাৰিখে পইচা দিলোঁ, আজি পৰ্যন্তলৈকে লোন তেওঁলোকে দিয়াই নাই। আমি এতিয়া গহপুৰ থানাত এজাহাৰ দিছোঁ, এজাহাৰ হেৰিয়ৰ পুলিচ প্ৰশাসনে কি কৰে তাৰ ওপৰতে বিচাৰ কৰিম। আমাক হেৰিয়ৰ লোন নালাগে, আমাক পইচাটোৱে ঘূৰাই লাগে, আৰু তেওঁলোককো বিচাৰি আছোঁ পইচাটো, আজি পৰ্যন্তলৈকে তেওঁলোকে দিনকৈ দিয়া নাই। 2023 নিধি মাইক্ৰ' ফাইনেন্স বুলি আমাৰ গহপুৰ বৰিগাঁৱলৈ এটা মাইক্ৰ' ফাইনেন্স গোট আহিলে, আহি পেলাই আমাৰ 14 জনী মহিলা আৰু 2জন ভাইটি প্ৰায় আপোনাৰ 40,000 টকা নি পেলাই তেখেতসকলে লোন দিম বুলি মানে প্ৰত্যেকৰ পৰা 2,000 নিছিলে আৰু ভাইটি 2জনৰ পৰা 10,000 নিছিলে, মহিলাসকলৰ পৰা 2,000 নি পেলাই আজি আপোনাৰ 1 বছৰ দিন তেখেতে চুচুৰাই আছে, মানে আজি দিন কালি দিন এই কৰিণা মেধি। আমি অন্য এতিয়া আৰু এগৰাকীক ধৰি আনিছে, আমি সেইগৰাকীক চিনি নাপাওঁ, কিন্তু কৰিণা মেধিয়ে একদম পূৰা সম্পূৰ্ণ 100% এছুৰেঞ্চ দিছিলে যে তেখেতে পইচাটো দিবই বুলি, মানে 1 সপ্তাহৰ ভিতৰত দিম বুলি কৈ পেলাই আজি যোৱা বছৰৰ পৰা আজি অক্টোবৰৰ পৰা আজি এতিয়া অক্টোবৰ পাবহি, তেতিয়া এতিয়ালৈকে কোনো পইচাৰ তেনেকুৱা লেনদেন হোৱা নাই। সদায় কিবা এটা নহয় কিবা এটা প্ৰব্লেম দেখুৱায়, তাৰপিছতে এতিয়া গম পালোঁ সেইটো যে সম্পূৰ্ণ ভুৱা প্ৰতিষ্ঠান। হাজান মানৱ কল্যাণ হেৰি বেংকটো কালি মই পইচা দিছিলোঁ লোন নিম বুলি, প্ৰলোভন কৰিছিলে। তাৰপৰা সেই লোনটো এতিয়া 20,000 টকা দিলোঁ, লোনটো হোৱা নাই, আজি 9 মাহ হ'ল। তাকে মই আৰক্ষী চকীক গহপুৰ আৰক্ষী চকী অৱগত কৰিছোঁ, মোক সেই পইচাটো যাতে ঘূৰাই লাগে। বিচাৰি গ'লে হ'ব বুলি কয় লোনটো, লোনটো হ'ব বুলি কয়। আজি এতিয়া 9 মাহ হ'ল আৰু মোৰ মানে মই হাজিৰা কৰা মানুহ, তা ও পা তো পা গোটাই পেলাই মই সেই লোনটোৰ কাৰণে পইচা দিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।